বঙাইগাঁও বৰপেটা জিলাত চাউলৰ কোলা ব্যৱসায় যোগী ঘোপাত কৰায়ত্ত কৰা চোৰাং চাউল ভৰ্তি গাড়ীৰ চালকক থানাৰ পৰা মুকলি কৰি দিয়া কাৰ্যত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ আটক কৰাৰ চাৰি দিনৰ অতিক্ৰম কৰাৰ পিছতো জব্দকৃত চাউলখিনিৰ পৰীক্ষাৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ যোগান বিভাগৰ বিৰুদ্ধে ষাঠি কুইণ্টল চোৰাং চাউল জব্দ কৰাৰ পিছতে কোনো এজাহাৰ নিদিয়াৰ বাবে চালকজনক মুকলি কৰি দিয়াৰ ঘটনাত ৰহস্যৰ গোট পাইছে স্থানীয় ৰাইজে এই সন্দৰ্ভত উচিত ব্যৱস্থা গ্ৰহণৰ আহ্বান ৰাইজৰ সতীৰ্থ খাদেমুল হুছেইন আমাৰ সৈতে আছে এই মুহূৰ্তত সংযোজিত হৈ খাদেমুল হুছেইন বিতং তথ্য কি আছে আপোনাৰ হাতত হয় নিশ্চিতভাৱে আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে বঙাইগাঁও আৰু বৰপেটা জিলাত বগা চাউলৰ কিদৰে ৰমৰমীয়া ব্যৱসায় চলি আছে আৰু সেই বাতৰি কেৱল প্ৰতিদিন টাইমে ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰি আহিছিল আৰু বিশেষকৈ ক'ব লাগিব বৰপেটা আৰু বঙাইগাঁও জিলাসমূহৰ পুখুৰী অঞ্চলত দীৰ্ঘদিন ধৰি সুলভ মূল্যৰ চাউল এখন কলা বজাৰত বিক্ৰী হোৱা দেখিবলৈ পোৱা গৈছিল আৰু এই মুহূৰ্তত এটা কথা উল্লেখ কৰিব লাগিব যে চোৱা 14 ছেপ্টেম্বৰ তাৰিখে এইখন বাহনৰে বিশেষকৈ দ্ৰুতগামী এই বাহনখনেৰে যোগীঘোপাত সন্ত্ৰাস সৃষ্টি কৰিছিল আৰু সন্ত্ৰাস সৃষ্টি কৰি অহাৰ পিছত তাত স্থানীয় একাংশ ৰাইজে কচুজলাত গাড়ীখন আবদ্ধ কৰি মাজৰেলগা নদী আৰক্ষী চকীক চমজাই দিছিল কিন্তু এই মুহূৰ্তত এটা কথা উল্লেখ কৰিব লাগিব যে 14 তাৰিখে এই গাড়ীখন চমজাই দিলে আৰু তাৰপিছত 137 বেগ ইয়াত চাউল পোৱা গ'ল কিন্তু আজিলৈকে এই বিষয়ে বিশেষকৈ খাদ্য আৰু অসামৰিক বিভাগৰ কোনো ধৰণৰ বিষয়া আহি এই মুহূৰ্তত ইয়াত কি চাউল আছে সুলভ মূল্যৰ চাউল না কি ধৰণৰ চাউল তাৰ কিন্তু কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰা দেখিবলৈ পোৱা নগ'ল কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে 14 তাৰিখে এই স্থানৰ পৰা যেতিয়া এই গাড়ীখন জব্দ কৰিছিল তেতিয়া চালকজনক কিন্তু ইয়াত সোধপোছৰ বাবে কিন্তু প্ৰথম অৱস্থাত ৰাখিছিল মাজৰেলগা নদী আৰক্ষী চকীক অতি ৰহস্যজনকভাৱে কিন্তু 15 তাৰিখে মাজৰেলগা নদী আৰক্ষী চকীয়ে জামিনত চুকুৰালিক দিছিল আৰু তাৰপিছত কিন্তু 17 তাৰিখে খাদ্য আৰু অসামৰিক বিভাগত মাজৰেলগা নদী আৰক্ষী চকীয়ে অৱগত কৰাইছিল আৰু আজিৰ এই মুহূৰ্তলৈকে কিন্তু খাদ্য আৰু অসামৰিক বিভাগৰ কোনো বিষয়া আহি এই চাউলখিনি কিন্তু নথি পত্ৰ বা কাগজ পাতিৰ লগতে চাউলখিনি অপ্ৰকৃতিতে সুলভ মূল্যৰ চাউল নে না আন কিবা চাউল তাৰ পৰীক্ষা নিৰীক্ষা কৰা দেখিবলৈ পোৱা নগ'ল গতিকে বাস্তৱ প্ৰেক্ষাপটত এই যে সুলভ মূল্যৰ চাউলসমূহ যে কলা বজাৰত বিক্ৰী হয় তাৰ এক দৃষ্টাংশ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ কিন্তু যে খাদ্য আৰু যোগান বিভাগৰ নিলিপ্ত ভূমিকা তাৰপিছত কিন্তু ক'বলৈ আৰক্ষীৰো কিছু কিন্তু ইয়াত ব্যৰ্থতা কিন্তু লুকাই থকা দেখিবলৈ পোৱা গৈছে যদিহে খাদ্য আৰু অসমৰ বিভাগত যদি যিগৰাকী লোক চুকুৰালে 15 তাৰিখে মাজৰেলগা নদী আৰক্ষী চকীৰ পৰা যাবলৈ দিয়া হৈছিল কিন্তু 17 তাৰিখেহে খাদ্য আৰু অসামৰিক বিভাগক এই বিষয়ে অৱগত কৰা হ'ল কিন্তু কিয় এই মুহূৰ্তত ইয়াৰ বৃহৎ প্ৰশ্ন আৰু যদি 15 তাৰিখে এই গাড়ীখন 14 তাৰিখে যিহেতু নিশা আবদ্ধ কৰা হৈছিল বা নিশা জব্দ কৰা হৈছিল তেতিয়া মাজৰেলগা নদী আৰক্ষী চকীয়ে নিজাববীয়াকৈ কিয় গছৰ নুটি নিলে এই চুকুৰালিৰ বিৰুদ্ধে এই সময়ত কিন্তু এক ডাঙৰ প্ৰশ্ন হিচাপে চিহ্নিত হৈছে কাৰণ এই মুহূৰ্তত এটা কথা উল্লেখ কৰিব লাগিব যে 17 ছেপ্টেম্বৰ তাৰিখেহে খাদ্য আৰু অসামৰিক বিভাগৰ যোগান বিভাগক এই বিষয়ে অৱগত কৰা হৈছে আৰু আজি এই মুহূৰ্তলৈকে আমি বাতৰি সম্প্ৰচাৰ কৰি থকা অৱস্থালৈকে হয় খাদেমুল হুছেইন এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।